ধৰিবন ইতিমধ্যে জি ডি এছৰ ফালৰ পৰা অৰ্থাৎ আমাৰ যি অসমৰ ড্ৰাগ বিভাগ হয় অসমৰ বাবে এপ্লাই কৰিব পৰা কিছুমান ন'টিছ মুকলি কৰিছে অফিচিয়েলি কিমান তাৰিখৰ পৰা এপ্লাই হ'ব যিহেতু নতুনকৈ ন'টিছ মুকলি কৰিলে আৰু বহুতে মোক সুধি আছিলে এই বিষয়টোৰ ওপৰত দিয়ক ত' ফাইনেলি নতুন ন'টিছ আহি পৰিছে ইয়াতে সকলোবিলাক দিয়া আছে আপোনালোকৰ কিমান তাৰিখৰ পৰা এপ্লাই হ'ব কিমান কি কি লাগিব এক্সাম দিব নালাগে যিহেতু ইয়াতে আপোনালোকে চাকৰি লাভ কৰিব পাৰিব আপোনালোকৰ পাৰ্চেণ্টেজ অনুসৰি মেট্ৰিকৰ পাৰ্চেণ্টেজটোৱে আপোনালোকৰ ডিপেণ্ড কৰিব প্ৰথম কথা এই ন'টিছখনত কি উল্লেখ কৰিছে আমি সকলোখিনি পঢ়োঁ ভালধৰণে পঁচিছ তাৰিখ ছয় মাহ দুহেজাৰ চৌবিছৰ দিনাখন এই ন'টিছখন আপোনালোকৰ মাজত মুকলি কৰিছে ইয়াতে কি উল্লেখ কৰিছে একদম ভাল ধৰণে চাব কাৰণ সকলোখিনি আপোনালোকৰ এপ্লাই ৰিলেটেড সকলোবিলাক ইয়াতে উল্লেখ কৰিছে আৰু টু অল চিফ প'ষ্ট মাষ্টাৰ জেনেৰেল আৰু ইয়াতে উল্লেখ কৰিছে ছাবজেক্টটো হৈছে জি ডি এছ অনলাইন এনগেজমেণ্ট শ্বেডল জুলাই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ যিটো আপোনালোকৰ জি ডি এছৰ অনলাইনখিনি আহিব যিটো আপোনালোকে জানে ডাক বিভাগৰ যি টি এছ প'ষ্টখিনি এনগেজমেণ্ট কৰিব ছেডেল ৰাখিছে জুলাই মাহৰ দুহেজাৰ চৌব্বিছত আৰু ইয়াতে কিন্তু এটা কথা উল্লেখ কৰিছে আপোনালোকে চাব কেতিয়াৰ পৰা এই বস্তুখিনি আপোনালোকৰ নটিফিকেশ্যন ইছ্যু কৰিব বা এপ্ৰুভেল কৰিব সকলোখিনি উল্লেখ কৰিছে ইট হেজ বিন টেণ্টেটিভলি ডিচাইডেড টু নটিফাই দা ভেকেঞ্চিজ আণ্ডাৰ দ্যা জি ডি এছ অনলাইন এনগেজমেণ্ট চেডুল জুলাই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইন ছেকেণ্ড উইক অৰ্থাৎ জুলাই ছেকেণ্ড উইকৰ পৰা ইয়াতে আহিব বুলি কৈছে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ডেয়াৰ ফ'ৰ ডেয়াৰ ফ'ৰ ফলয়িং টাইমলাইন হেভ বিন প্ৰেছ কাইব ফ'ৰ কমপ্লিটিং প্ৰিপেৰেটৰ এক্টিভিটিছ অৰ্থাৎ ইয়াতে আপোনালোকক উল্লেখ কৰিছে যিখিনি আপোনালোকৰ আহিব এপ্লাই হোৱাৰ যি দি আছোঁ নতুন পোষ্টখিনি তাতে টাইম লাইনটো উল্লেখ কৰিছে টাইম লাইনটো কি বুলি প্ৰেছক্ৰাইব কৰিছে আমি ইয়াতে যদি চাওঁ প্ৰথমটো কথা হৈছে ডাটা এণ্ট্ৰি এণ্ড ফ্ৰিজিং অব দ্য ভেকেঞ্চিজ বাই দ্য ডিভিজন অৰ্থাৎ ডিভিজন প্ৰত্যেকটো ডিভিজনৰ কাৰণে যিহেতু ভেকেঞ্চি আহিব আমাৰ অসমৰ কাৰণে আহিব যেনেকৈ এইখিনি সকলোখিনি ডাটা এণ্ট্ৰিখিনি কি কৰিব ইয়াতে ফ্ৰিজিং বুলি উল্লেখ কৰিছে এক তাৰিখ সাত মাহ দুহেজাৰ চৌবিছ আৰু ছয় তাৰিখ সাত মাহ দুহেজাৰ চৌবিছ এইটো হৈছে টাইম ছেডুলটো লগতে ইয়াতে ৰিচেকিং ডাটা এণ্ট্ৰি যিমানখিনি পদ আছে সকলোখিনি পদৰ ৰিচেকিং কৰিব ডাটা বিলাক এণ্ট্ৰি কৰিব আঠ তাৰিখ সাত মাহ দুহেজাৰ চৌব্বিছ নেক্সট হৈছে এপ্ৰুভেল বাই চাৰ্কুল আফটাৰ ফ্ৰিজিং দ্য ডাটা এণ্ট্ৰি ডাটা এণ্ট্ৰি বাই ডিভিজন অৰ্থাৎ যিমানখিনি চাৰ্কেল আছে তাত সকলোবিলাক এপ্ৰুভেল কৰিব যিবিলাক ফ্ৰিজিং হৈ আছে ভেকেঞ্চি বা ডাটা এণ্ট্ৰি কৰিবলৈ সকলোখিনি ডিভিজনত এপ্ৰুভেল কৰি ৰা দিব অৰ্থাৎ যিবিলাক ডিভিজন হয় ডিভিজনলৈ পঠিয়াই দিব কিমান কিমান ভেকেণ্ট ক'ত আছে কি কিমান ন তাৰিখ সাত মাহ দুহেজাৰ চৌবিছ দহ তাৰিখ সাতমান দুহেজাৰ চৌব্বিছলৈকে নেক্সট হৈছে ইছ্যু অফ দা ইছ্যু অফ অনলাইন নটিফিকেশ্যন ন'টিফিকেশ্যনখন কেতিয়া ইছ্যু কৰিব পোন্ধৰ তাৰিখ সাত মাহ দুহেজাৰ চৌব্বিছ আৰু এটা কথা কওঁ যিসকলে পাৰ্চেণ্টেজ বেছি ভাল আছে বা কম আছে তেনেকুৱা কোনো কথা নাই আপোনালোকে এপ্লাই কৰক এবাৰ কম পাৰ্চেণ্টেজসকলো পোৱা যথেষ্ট চান্স আছে আৰু মই কওঁ যে কোনো এটা আমাৰ অসমৰ এনেকুৱা এটা চেনেল নাই য'ত আপোনালোকৰ কোনো এটা চেনেল আছে বুলি ইয়াত যদি মই কওঁ আপোনালোকৰ কোনো ধৰণৰ চেনেল নাপায় বিচাৰে আমাৰ যিহেতু জব এডুকেশ্যন চেনেলটো আপোনালোকক সকলোবিলাক লাভ কৰিব পাৰিব চেণ্টেল গভৰ্ণমেণ্টৰ জবৰ আৰু ইমানখিনি নটি সহকাৰে আপোনালোকৰ মাজত আপডেট দিয়া হৈছে যদি কিবা এটা নতুন আপডেট অহাৰ লগে লগে আপোনালোকৰ মাজত জনোৱা হয় সেইকাৰণে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰোঁ আৰু ভালেখিনি তথ্য ইয়াৰ পৰা চাম আমি ইয়াতে সকলোখিনি উল্লেখ কৰি দিছে মিছৰূপে ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু লগতে লাইক কৰিব ভিডিঅ'টো এতিয়া বহুতেই গম পাব পাৰিব এপ্লাই কৰাৰ সবিশেষ সকলোখিনি কথা আৰু এইখন আছিলে ন'টিছখন য'ত আপোনালোকক উল্লেখ কৰিছে যে কেতিয়াবা এপ্লাই হ'ব আৰু যিসকলে ভাবি আছে যে এপ্লাই নহ'ব নেকি বা কিবা মনত কনফিউজন আছে তেওঁলোকে এই যিটো আপোনালোকৰ পি ডি এফৰ এইটো স্ক্ৰীণশ্বট মাৰি লওক ভাল ধৰণে পঢ়ি লওক মই সকলোখিনি কথা যিসকলৰ মাজত প্রেসক্রাইব করে যে প্রেসক্রাইব করে সকল বুঝাই দিলো যদি কিবা বুঝে নেপায় কমেন্ট সেকশনতন জনাব আর যদি আপনার মেট্রিক ভাল আছে নিশ্চয় ইয়াতে এবার চাকরি লাভ আৰু আর আমার যেহেতু কাট অফ বহু কম যায় তো আমার ভিডিওর জড়িত হয়ে থাকক বহু বহু কথা আপনারা জানি পাবি কোবিল পোস্ট এপ্লাই নালাগে সকল আমি জানায় থাকি তো ভিডিওটি মধ্যে সমাপ্ত আশা করি আপনাদের আৰু তথ্যখিনাভিট সঠিক ইনফরমেশন হয় সেই কারণে আমার দিয়া হৈছে